Bol. Good. Minotio. এবাৰ দেখোন খেতি কৰিবলে মনে নাই যোৱা ও কিয়লেনো কেনে কৈ মন যাব তোয়ে কচোন কোনটো বছৰত নো বানে আমাক শান্তি কৈ খেতি কৰিবলে দিছে ও খেতি নকৰিনো কি কৰিব হয় খেতিয়েটো আমাৰ ভৰসা হয় দেচোন তই কোৱা কথাটো মিছা নহয় কিয় মিনালি নব চা আনিলে নি ও আজি সোনকালে আনিলো ডাঙৰ পোনাক আজি আমাৰ পৰীক্ষা নহয় তাকো স্কুললে পঠিয়াব লাগিব ভালে কৈলে দিয়ক আমাৰ গৰাকে সেগা ইমান দেৰি লৈকে হুৰি আছে হৰা এই পৱনক লাল চাহ অকণমান দিয়া দিয়ক পৱন চাহ খাই লওক দিয়ক আমাৰ গৰাকে আকৌ হাজোন কাচোনতহে দিবা এইবোৰত নাই মই যাওঁ অঁ ঠিক আছে অঁ তই চাহ খা বাৰু অ' সৰু পোনা কি কৰি আছা বৰা কঠীয়া অলপমান দিবিচোন মোক বাৰু আনিবি আনিবি বাৰু মই এতিয়া যাওঁ দেই অঁ যা কঠীয়াটো এইকেইটা চুকুন মাৰিবলৈ আছে তাৰমানে তাকে চফা কৰোঁগৈ ঠিক আছে বাৰু ময়ো যাওঁ এইকেইটা জাপি থৈয়ে যাওঁ মা সদায় সদায় মই নিমখ ভাত খাব নোৱাৰো দেই মোক বেলেগ আনি দে ডাঙৰ পোনা আজি এনেকৈ খাওঁ স্কুলৰ পৰা অহাৰ পিছত তোলে পাৰ মাংস আৰু কলডিল বনাই খাম দেই নাখাওঁ মই সদায় সদায় নিমখ ভাত ডাঙৰ পোনা মা তই নাকান্দিবিচোন এদিন মই পঢ়ি শুনি ডাঙৰ মানুহ হ'ম তেতিয়া তহঁতি নিমখ ভাত খাব নালাগে নহয় অ' মিনতি নব মিনতি নব ঘৰত আছেনে নব ঘৰত আছেনে অঁ গৈছোঁ ৰবা অ ৰূপহী আৰু পমিলা আহা আহা ভিতৰলৈকে আহা যিখিনি প্ৰয়োজনীয় বস্তু লাগে সেইখিনি গোটেইখিনি আনি দিবই লাগিব সকলোৰে ভাগ্য তোমাৰ নিচিনা নহয় অ ৰূপহী আমাৰ এখেতৰ লগত এইযোৰ কাপোৰ কালি শ্বপিং মলৰ পৰা আনিছো অ হয় নেকি ভাল লাগিছে তাই কাপোৰযোৰ মোৰহে চাগে ভাগ্যত এনেকুৱা যোৰ কাপোৰ পিন্ধিবলৈ নহ'ব অ এইডাল আকৌ মোক কালি হাজবেণ্ডে জুৱেলাৰীৰ পৰা আনি দিছে আজিৰ কাৰণে তোমালোক পিয়াতে বহাচোন মই তোমালোকলৈ লাল চাহ কৰি আনোগৈ দেই মই আকৌ লাল চাহ নাখাওঁ নহয় মই আকৌ গ্ৰীণ টিহে খাওঁ অঁ ময়ো পাই গ্ৰীণ টিহে খাওঁ তোমাক আমি কাপোৰ আৰু গহনা দেখাবলৈহে আহিছিলোঁ অ' যাওঁ বোলো নিয়ৰ ফিলিবও হ'ল নহয় ব'লা কি হ'ল তোৰ সৰু পোনা আৰু ডাঙৰ পোনা স্কুল গ'ল নেও বৰ মন মাৰি বহি আছা যে হ'বলৈনো কিটো আছে
ডাঙর পুনাক স্কুল যাওতে কই পঠিয়েছিল পাৰ মাংস আৰু কলডিল ৰান্ধি খাম বুলি এতিয়া ন কত পাম কওকচোন হয় দে মোৰ হাততো ফুটা কৰি এটাও নাই আমাৰ জীৱনটো চাগে এনেকৈ যাব মোৰ এই জীৱনটো কোনি বিকৃষ্ণহে লাগিছে গম পাইনি ৰচোন তই ইমান সহজে হতাশ নহবি মই আছো নহয় হতাশ নহ'লো কেনেকৈ থাকিম কওকচোন আপুনি আছে বাবেতো আমাৰ জীৱনটো চলি আছে আজিলৈ মই জানো ডাঙৰ পুনৰ আৰু মই জানো কোনো কামত কি চহকি দিছো মূৰৰ ঘাম মাটিত পেলাই দুবেলা দুমুঠি খাবলৈ গোটাই আছো তই দুখ নকৰিবি এদিন চাবি আমাৰ জীৱনলৈ সুখ শান্তি ঘূৰি আহিব সোণা দুটা ডাঙৰ হৈ এজন এজন ভাল মানুহ হ'ব বাবা তই ঘৰতে থাকিবি মই ৰূপহী কৰি লগত শ্বপিং কৰি আহোগে ঠিক আছে মা ও ভাই আড্ডাত আহি যা মাল পাই গলো এ ভাই অ ভাই আহিলি ইমান দেরি যে কিয় পয়সা মেনেজ কৰোঁতে দেরি হ'ল বে মা পা তইতো মেনেজে কৰিছ মই আজি 500 টকা মাৰি আনিছো পাৰ্টি আলি ন মাছলা দেছ কোন ঠিক আছে কেনেকৈ কৰ যাব লাগিব নিজেও পঢ়িব লাগে আনকো পঢ়াব লাগে বই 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 হাত ধুই আহ বই বই Oh, I see. Yes. Oh, bhai, ee khona je? Kha bol. Ena khao. Bhai, kha kha. Ne khao na khom. No, kha kha. Ne khom khom. Bhai, kha. Kha na. Enjoy. Ma deuta bhai bhoni. Ma deuta bhai bhoni. Adire ghor khon. Adire ghor khon. Purno hoy thakile. Purno hoy thakile. Amar monot. Amar monot. Anondo lage. Anondo lage. ঐ কেনেকুৱা পালি ভাল লাগে আহো দে এই আলো তোৰ কাৰণে আজি পাৰ্টিয়ে পাৰ্টি ভাই এইটো ন ভাত খাবিগে ন ন ভাই আমাৰ লগত থাকিলে সদায় এনেকুৱা মজা পাবি আমাৰ লগত থাকিবি পঢ়া শুনা কৰি কি পাবি পঢ়া নকৰিবি এ আমাৰ লগত না কাম নাই একো কাম নাই ভাই আজি যাম হ'ব ঠিক আছে দে আজিলৈ বাৰু এৰিলোঁ বৈ বৈ কি অৱস্থাটো বৰ ভাল দেখা নাই সি বাৰু বেয়া বস্তু খাইছে নেকি হয় দেই ময়ো তাৰ অৱস্থাটো বৰ ভাল দেখা নাই এইকেইদিন লগ সম্ভুৰ আজিকালি সলনি কৰিছে ৰবা তাক মনে মনে চাব লাগিব ডাঙৰ পুনা
এবৰ মই কি ৰাখিছো হেৰা শুনিছানে এফালে হাসন কি হল সোৱা এটো কি কৈছা হা এ আসোৱা এটো কি সোৱা হা তোৰ এনেকুৱা কৈছ মোক মূৰৰখন মাটিত পেলাই সাজিয়া কৈ কৈ তাৰ খোৱাইছো হা তহঁতি তহঁতি এনেকুৱা ক'বলৈ আহিছা হা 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 এনেকুৱা ক'বলৈ আহিছা হা ভাল হ'লে হ নহ'লে কিন্তু তহঁতি মোক চবে হেৰুৱাব লাগিব দেউতা মোক মাফ কৰি দিয়ক মই আজিৰ পৰা এইবোৰ ভুল নকৰোঁ আৰু ভিতৰতে আছো আহা ভিতৰত কিবা এটা গোন্ধোৱা নিচিনা লাগিছে যে কিহৰ গোন্ধ হ'লো এই নকওঁ দিয়া আজি যে তোমালোকৰ ঘৰখন ইমান নিজান নিজান লাগিছে নক'বা আৰু আমাৰ মাৰিনা চাৰিচকীয়া গাড়ী এখন লাগে তাতে আকৌ তাৰ ৰিজাল্টো বৰ এটা ভাল নহয় হেৰি নহয় খবৰ এটা পাইছে নাই কি কথানো মিনতিৰ পুতেক দুটাই বোলে বৰ ভাল ৰিজাল্ট কৰিছে অঁ বৰ ভাল খবৰচোন আমাৰ মাইনাহে থাৰ্ড ডিভিজন পালে সঁচাকৈ সিহঁতি ইমান দুখীয়া সিহঁতৰ ল'ৰাকেইটাৰ কাৰণে সিহঁতৰ মুখত হাঁহি পিৰিঙিছে মোৰ ল'ৰাটোও হেনো ভালদৰে পাছ কৰিছে ব'লা আমি মিনতিৰ ঘৰলৈকে যাওঁ খবৰ এটাকে লৈ আহোগৈ অঁ ব'লা ব'লা মিনতি নব ঘৰত আছেনে অ তোমালোক আহা ভিতৰলৈ সোমাই আহা আহা পিৰাতে বহাহি অ মই পাহৰিয়ে গৈছিলোঁ নহয় তোমালোকৰ আকৌ পিৰাত বহাৰ অভ্যাস নাই নহয় এনেকৈনো কিয় কৈছে মিনতি নব আপুনি দিলে পিৰাত কিয় মাটিতে বহি পেলাই সাজু আছোঁ বাৰু বহা তেতিয়া নব আপোনালোকৰ সৰু পোনাই ইমান ভালকৈ পাছ কৰিলে গাঁৱত যে সকলোৰে মুখে মুখে তাৰেই নাম অঁ হয় আমাৰো বহুত ভাল লাগিছে তোমালোকে এতিয়া কথা পাতা মই তোমালোকলৈ লাল চাহ কৰি আনিলোঁ অঁ আকৌ একেটা ভুলকে কৰিলোঁ নহয় তোমালোকে লাল চাহ খাবা জানো নোখোৱা নহয় মিনতি নব তেনেকৈ নক'বচোন আজি আপুনি লাল চাহ নিমখ ভাত যি দিয়ে তাকেই খাম মাত্ৰ আপুনি আমাক বেয়া পাই নাথাকিব মিনতি নব আপুনি আমাক বেয়া পাই নাথাকিব আমি যদি দুয়োজনীয়ে অজানিতে আপোনাক কিবা দুখ দিছোঁ আপুনি ক্ষমা কৰি দিব চাহ খাবা দেই মিনতি নব আমি এতিয়া যাওঁ দেই আপুনি ভালে বেয়া পাই নাথাকিব হ'ব হ'ব যোৱা মিনতি তই দুখ নকৰিবি মই তোক এদিন কোৱা নাছিলোঁ আমাৰ সন্তানে আমাৰ উপৰা হৈ ঘূৰি যাব বুলি আজি সেইদিন আহিল বুজিছ আজি সৰু পোনা আৰু ডাঙৰ পোনাই ভাল ৰিজাল্ট কৰি আমাৰ সুখৰ হাঁহি বিৰিং আছে বুজিছ তই দুখ নকৰিবি দেউতা মা তহঁতি নাকান্দিবি আজিৰ পৰা মই আৰু ভাল মানুহ হ'ম